আজিৰ ভিডিওটো এটা ধুনীয়া প্লেছৰ পৰা আৰম্ভ কৰিছো এইখন মোৰ পিছত আছে মহাভৱ ব্ৰহ্মপুত্ৰ আজিৰ বিষয় হৈছে কলা শংখচূড় অৰ্থাৎ লেজাৰ ব্লেক গ্ৰেড এই হাপটোৰ বিষয়ে বহুতে জানিও বিচাৰিছিলে আৰু বহুতৰ কনফিউজন হৈ থাকে যে কলা শংখচূড় আৰু মুছুৰাগুম হাপটো দেখাত একে নেকি তেনকে কনফিউজন হৈ থাকে আৰু কেতিয়াবা হাপটো উলাই আৰু মানহৰ এক্সিডেন্টও হয় তাৰ ফলত আৰু হেই গটিকে এই ভিডিওটো বনাবলৈ বহুতে ৰিকোয়েস্ট কৰি আছিল আৰু হেতু কাৰণে ভাবিলো যে আজি কলা শংখচূড়ৰ ওপৰত ভিডিওটো বনাও আৰু লগতে কলা শংখচূড় আৰু মুছুৰাগুমৰ মাজৰ কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে হেই ওপৰত বনাও ভিডিওটো আৰু এইয়া ভিডিওটো আৰম্ভ কৰিছো নিশ্চয় আপোনালোকে চাই উপকৃত হ'ব আৰু ভিডিওটো স্কিপ নকৰাকৈ আপোনালোকে হেখলকে চাব আৰু তেতিয়া আপোনালোকে এই হাপটোৰ বিষয়ে সম্পূৰ্ণকৈ বুজিব পাৰিব আৰু কলা শংখচূড় আৰু আমাৰ যেটো মুছুৰাগুম হাপৰ যি পাৰ্থক্য সেই পাৰ্থক্যৰ বিষয়ে আপোনালোকে সুন্দৰভাৱে জানিব পাৰিব আহক ভিডিওটো আৰম্ভ কৰোঁ কলা শংখচূড় অৰ্থাৎ লেজাৰ ব্লেক গ্ৰেড এই হাববিধ সাধাৰণতে নিখাচৰ নিখা খাদ্যৰ সন্ধানত এই হাববিধ মানুহৰ ঘৰত সোমোৱা দেখা যায় যিহেতুকে এই হাববিধ ৰাতি খাদ্য সন্ধান ওলায় আৰু সেই সময়ত বহু লোকে গছকি পোৱাৰ ফলত দংশন কৰে আৰু সময়ত চিকিৎসালয়ত নোপোৱাকৈ ফলত বহুত লোকৰ মৃত্যু হয় গতিকে এই হাববিধে খুটিলে বা দংশন কৰিলে আপোনালোকে যিমান সোনকালে হয় চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিব অন্যথা হাপে খুটা বা দংশন কৰা লোকজনৰ মৃত্যু অনিবাৰ্য আজি কিছুদিনৰ আগতে ডিগবৈ কাষতে লাগি থকা নাজিৰাটিং যিখন চেণ্ট্ৰেল নাৰ্চাৰী তাতে কৰ্মৰত এগৰাকী মহিলাক ৰাতি এই হাপটোৱে দংশন কৰাৰ ফলত মৃত্যু হয় কাৰণ তেখেতে সময়মতে হস্পিটেলত সেই হাপে দংশন কৰা লোকগৰাকীক নিব নোৱাৰিলে সাধাৰণতে এই হাববিধ মানুহৰ ঘৰৰ ভিতৰলৈ অহা এটাই কাৰণ এই হাববিধে এন্দুৰ নিগনি এইবিলাক খাই জীয়াই থাকে অন্যহাতে এই হাববিধৰ খাদ্য হৈছে বেলেগ সাপ আদি খাই পেলাই জীয়াই থাকে আৰু এই হাববিধ বিশেষকৈ বৰ্ষাৰণ্য অৰণ্য আমাৰ মানুহৰ ঘৰৰ আশে পাশে পানী থকা কিছু অঞ্চল পথাৰ আদিত এই হাববিধ দেখা পোৱা যায় এই হাববিধ অতিকৈ বিষাক্ত সেই গতিকে আপোনালোকে এই হাববিধ যেতিয়াই দেখে তেতিয়া আপোনালোকে সাৱধান হোৱা উচিত আৰু এই হাববিধ দেখিলে আপোনালোকে ওচৰৰ যিগৰাকী উদ্ধাৰকাৰী সেই উদ্ধাৰকাৰীৰ লগত আপোনালোকে যিমান সোনকালে পাৰে আপোনালোকে যোগাযোগ কৰিব অন্যথা আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে নিশ্চয় আপোনাৰ ঘৰত সোমাই থকা এই হাবটোক আমি উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম বিষাক্ত কলা শংখচূড় অৰ্থাৎ লেজাৰ ব্লেক গ্ৰেড আৰু মুছুৰাগুম অৰ্থাৎ ইণ্ডিয়ান ৰেড স্নেক প্ৰায় দূৰৰ পৰা দেখাত একে যেন লাগে আৰু মানুহৰ মাজত এটা কনফিউজন হৈ থাকে মই আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰোঁ আৰু দেখুৱাব বিচাৰিছোঁ যে চাওক আপোনালোকে দেখিছে যে যিটো কলা শংখচূড় সেই শংখচূড়টো দেখাত চকলেট কালাৰৰ অকণমান ব্ৰাউন কালাৰৰ আৰু পেটচুৱাত আপোনালোকে দেখিছে যে মুখমণ্ডলৰ পৰা গোটেই পেটটো হালধীয়া ৰঙৰ হয় এই গতিকে আপোনালোকে কেতিয়াও কনফিউজনত নাথাকিব আৰু আপোনালোকে যিটো মুছুৰাগুম হাপ সেই মুছুৰাগুম হাপটো আপোনালোকে দেখিছে যে গোটেই তলৰ পেটচুৱা বগা ৰঙৰ হয় আৰু যিটো কলা শংখচূড়তকৈ শকত হয় আৰু মুখমণ্ডলত আপোনালোকে দেখিছে যে কলা কলা স্ক্ৰেচ আছে আপোনালোকে নিশ্চয় দেখিছে যে কলা কলা স্ক্ৰেচ আছে আৰু মুখমণ্ডলটো গৰৈ মাছৰ নিচিনা আপোনালোকে কেতিয়াও কনফিউজনত নাথাকিব আপোনালোকৰ ঘৰত যদি এই হাপটো যদি ওলায় তেতিয়াহ'লে আপোনালোকে এটা টৰ্চ লাইট লৈ পেলাই ভাল ধৰণে আপোনালোকে কালাৰটো প্ৰত্যক্ষ কৰিব আৰু প্ৰত্যক্ষ কৰাৰ পিছত আপোনালোকে নিশ্চয় জানিব পাৰিব যে এইটো মুছুৰাগুম নহয় এইটো কলা শংখচূড় হাপ হয় সেই গতিকে মই আপোনালোকক অনুৰোধ জনাওঁ যে এই হাপটো দেখিলে আপোনালোকে ওচৰলৈ কেতিয়াও নাযাব বা আপোনালোকে খেদিবলৈ আপোনালোকে চেষ্টা নকৰিব এই হাপটো ৰাতি বহুত এক্টিভ হয় আপোনালোকক দংশনো কৰিব পাৰে সেই গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ এই হাপটো যেতিয়াই ওলায় তেতিয়াই আপোনালোকে ওচৰৰ উদ্ধাৰকাৰীৰ লগত যিমান সোনকালে হয় আপোনালোকে যোগাযোগ কৰিব আৰু আশা ৰাখিছোঁ এই ভিডিঅ'টো চাই পেলাই আপোনালোকে উপকৃত হ'ল আৰু ভৱিষ্যতলৈকে আপোনালোকে নিশ্চয় মোক সাজেশ্যন দি থাকিব আপোনালোকে সহায় সহযোগ কৰি থাকিব আৰু এৱাৰনেছৰ কাৰণে আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি পেলাই যাতে সকলোকে সজাগ কৰে কাৰণ সজাগ হোৱাটো আৰু আনক সজাগ কৰাটো সকলোৰে দায়িত্ব সকলোৱে যাতে প্ৰকৃতি হৈতে বন্ধুত্ব স্থাপন কৰি কাম কৰি যায়। গো গ্ৰীণ।